ভাৰতীয় লোকসেৱা আয়োগৰ পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা অভিজ্ঞান হাজৰিকাক দেৰগাঁৱত উষ্ম আদৰণি। এয়া কোনো ৰাজনৈতিক প্ৰচাৰ নহয়, নহয় কোনো বিহু সমিতিৰ আনন্দ উৎসৱ। এয়া হৈছে এজন ছাত্ৰৰ সফলতা। শেহতীয়াকৈ ভাৰতীয় লোকসেৱা আয়োগৰ পৰীক্ষাত 172 সংখ্যক স্থানত উত্তীৰ্ণ হয় অভিজ্ঞান হাজৰিকা। বৃহস্পতিবাৰে গুৱাহাটীৰ পৰা পিতৃগৃহ দেৰগাঁৱত উপস্থিত হয় অভিজ্ঞান হাজৰিকা। দেৰগাঁৱত সৃষ্টি হয় এক উৎসৱমুখৰ পৰিৱেশ। অভিজ্ঞান হাজৰিকাক ৰাইজে শোভাযাত্ৰা কৰি দেৰগাঁও চাৰিআলিৰ পৰা কমাৰগাঁৱৰ প্ৰত্যেক বাসগৃহলৈ আদৰি অনাৰ লগতে পথৰ বিভিন্ন প্ৰান্তত উষ্ম আদৰণি জনায়। অভিজ্ঞান হাজৰিকাই প্ৰথমে কমাৰগাঁৱৰ হৰি মন্দিৰ প্ৰাংগণত উপস্থিত হোৱাৰ লগে লগে জ্যেষ্ঠ কনিষ্ঠ সকলোৱে তেখেতক মৰম জনায়। ইয়াৰ পিছতে কৃতিমান অভিজ্ঞান হাজৰিকাই সেৱা কৰি কমাৰগাঁৱৰ নামঘৰত সোমায় আৰু ইয়াত এখন সম্বৰ্ধনা সভা অনুষ্ঠিত হয়। অঞ্চলটোৰ যথেষ্ট সংখ্যক লোকে অংশ লোৱা সভাখনত বহুজনে অভিজ্ঞান হাজৰিকাক আদৰণি জনোৱাৰ লগতে অভিনন্দন জ্ঞাপন কৰে। যে মোৰ পুত্ৰৰ ক্ষেত্ৰত মই এটা কথা দেখিছোঁ, এই প্ৰিপেয়াৰেশ্যন কৰা বহুত দেৰি হৈছে। প্ৰথম কথাটো হৈছে কি, চাকৰি কৰিছে 3 বছৰ, তাৰপিছতহে প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰিছে। ই ইতিমধ্যে গোটেইখিনি কথা কৈ গৈছে। প্ৰথম কথাটো হৈছে ধৈৰ্য সহকাৰে চেষ্টা, যিটো আমি আজি বিহাৰৰ কথা কওঁ বা অন্য জেগাৰ কথা কওঁ, সেইসকল ছাত্ৰ ছাত্ৰীৰ যিটো মেধা, সেই মেধাতকৈ অসমীয়া ছাত্ৰ ছাত্ৰীৰ মেধা কোনো গুণে কম নহয়। প্ৰথম কথাটো হৈছে কি, ডিটাৰমিনেশ্যন, স্থিৰ মানে এটা সিদ্ধান্ত, আৰু স্থিৰ সিদ্ধান্ত এটা লোৱাৰ পিছত তাৰ লগত পৰিশ্ৰমৰ সৈতে লাগি থাকিব পাৰিলে অসমীয়া ছাত্ৰ ছাত্ৰীৰ সফলতা বহুত বেছি পোৱা যায়। ইণ্টাৰভিউত মই গৈছিলোঁ, মোৰ এটা কথা খুব দুখ লাগিছিল, প্ৰত্যেকখন মানে এটা একোটাহ দিনত প্ৰত্যেক দিনাখনেই কিছুমান ষ্টেটৰ ষ্টুডেণ্ট থাকে। ইণ্টাৰেষ্টিংলি অসমৰ ষ্টুডেণ্ট ইয়াত 4 মাহ ধৰি ইণ্টাৰভিউবোৰ হয় আৰু বহুত দিনে মূৰে মূৰে এজন অসমীয়া ষ্টুডেণ্ট থাকে। গোটেই পৰীক্ষাটোত 2700 ষ্টুডেণ্টে প্ৰায় ভাইভা দিছে। ইণ্টাৰেষ্টিংলি মাত্ৰ 15-16 জন অসমীয়া ল'ৰাইহে মানে এই পৰীক্ষাটোত অৱতীৰ্ণ হৈছে। সেইটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক অৱস্থা। মই উঠি অহা গাঁও ভূঁই সকলোৰে ছাত্ৰক মই বিনম্ৰভাৱে অনুৰোধ কৰিম আৰু অভিভাৱকসকলক মই অনুৰোধ কৰিম, ল'ৰা ছোৱালীক যাতে এনকাৰেজ কৰা হয় আৰু ল'ৰা ছোৱালীবিলাকে নিজৰ মেধাৰ ওপৰত বিশ্বাস ৰাখি যাতে কষ্ট সহকাৰে অন্তত মেট্ৰিক পাছ কৰাৰ পিছৰ পৰাই যি যি এইটো এইম কৰে সেই সেই চেষ্টা যাতে অব্যাহত ৰাখে, সফলতা লাভ কৰে। দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকা, ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' ROI-ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 6000085482 আৰু 6003718097 আৰু 7002673905।